নমস্কাৰ, মই অৰিন্দম বুঢ়াগোহাঁই। ৰাইট টু এডুকেশ্যন, শিক্ষাৰ অধিকাৰক মানুহৰ মৌলিক অধিকাৰ হিচাপে স্বীকৃতি দিছে ৰাষ্ট্ৰসংঘই। ভাৰতীয় সংবিধানেও অনুচ্ছেদ 21A-ৰ অধীনত 6-14 বছৰ বয়সৰ প্ৰতিটো শিশুৰ বাবে বিনামূলীয়া আৰু বাধ্যতামূলক শিক্ষা মৌলিক অধিকাৰ হিচাপে উল্লেখ কৰিছে। কিন্তু সংবিধান, আইন এইবোৰ সুকীয়া, বাস্তৱত কিন্তু ইয়াৰ ওলোটা ছবি। বাস্তৱত এতিয়া শিশুৱে নিজৰ অধিকাৰ বিচাৰি প্ৰতিবাদ সাব্যস্ত কৰিবলৈ বাধ্য হৈছে। শিক্ষাৰ পৰা বঞ্চিত শিৱসাগৰ জিলাৰ ডিমৌৰ এখন বিদ্যালয়ৰ 116গৰাকীকৈ ছাত্ৰ ছাত্ৰী হাতত ফেষ্টুন লৈ শিক্ষাৰ অধিকাৰ শিশুৰ মৌলিক অধিকাৰ বুলি ৰজাঘৰক সোঁৱৰাই দিব লগা হৈছে এইসকল কণ কণ ছাত্ৰ ছাত্ৰীয়ে। সন্মুখৰ জীৱন যেন ধুখৰ লগা হৈছে কণমানিকেইটাৰ দুচকুত। অসমীয়া মাধ্যমৰ ডিমৌ টাউন উচ্চ মাধ্যমিক বিদ্যালয়খন বন্ধ কৰি সেই বিদ্যালয়ৰ ভূমিতে আদৰ্শ বিদ্যালয় সংগঠন অসম নামৰ সংগঠনটোৱে CBSEৰ অধীনত ইংৰাজী মাধ্যমৰ বিদ্যালয় স্থাপন কৰিবলৈ উঠি পৰি লাগিছে। এই সিদ্ধান্ত বিদ্যালয় পৰিচালনা আৰু উন্নয়ন সমিতিৰ উপৰিও ছাত্ৰ ছাত্ৰীসকলৰ অভিভাৱক আৰু সচেতন ৰাইজে তীব্ৰ বিৰোধিতা কৰিছে। এই হঠকাৰী সিদ্ধান্ত সন্দৰ্ভত বিদ্যালয় পৰিচালনা আৰু উন্নয়ন সমিতি উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল। ন্যায়ালয়ে 2 জুনত শুনানিৰ তাৰিখ ধাৰ্য কৰি সুচাৰুৰূপে চলি থকা বিদ্যালয়খন বন্ধ কৰি কিয় আদৰ্শ বিদ্যালয় প্ৰতিষ্ঠা কৰিব লাগে বুলি সংশ্লিষ্টসকলক কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰিছিল। কিন্তু শাসক পক্ষই চল চাতুৰিৰে বিদ্যালয়খনৰ একাংশ শিক্ষক শিক্ষয়িত্ৰীক অন্য বিদ্যালয়লৈ যাবলৈ বাধ্য কৰোৱাৰ ফলত বুধবাৰৰ পৰা বিদ্যালয়খন অচল হৈ পৰে আৰু শিক্ষা গ্ৰহণৰ পৰা বঞ্চিত হয় বিদ্যালয়খনত অধ্যয়নৰত 116গৰাকীকৈ ছাত্ৰ ছাত্ৰী। ইফালে শিক্ষা বিভাগে ততাতৈয়াকৈ ডিমৌ টাউন উচ্চ মাধ্যমিক বিদ্যালয়ক ডিমৌ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ লগত একত্ৰীকৰণৰ নিৰ্দেশ দিয়ে। শিৱসাগৰ জিলাৰ ডিমৌ টাউন উচ্চ মাধ্যমিক বিদ্যালয় বন্ধ কৰি তাৰ ঠাইত আদৰ্শ বিদ্যালয় সংগঠন অসম নামৰ সংগঠনটোৱে ইংৰাজী মাধ্যমৰ CBSE বিদ্যালয় প্ৰতিষ্ঠা কৰিব খোজা কাৰ্যৰ বিৰুদ্ধে আজি ছাত্ৰ ছাত্ৰী আৰু দল সংগঠনে বিদ্যালয় চৌহদৰ বাহিৰত অৱস্থান ধৰ্মঘট কৰি তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে। সুশান্ত বৰগোহাঁই মুৰ্তাবাদ, সুশান্ত বৰগোহাঁই হাই হাই আদি একাধিক ধ্বনিৰে উত্তাল পৰিস্থিতিৰ সৃষ্টি হয় বিদ্যালয় প্ৰাংগণত। উত্থাপিত অভিযোগ অনুসৰি থাওৰা সমষ্টিৰ বিধায়ক সুশান্ত বৰগোহাঁয়ে ইংৰাজী মাধ্যমৰ বিদ্যালয় খোলাৰ ক্ষেত্ৰত অগ্ৰণী ভূমিকা গ্ৰহণ কৰিছে। যিটো সময়ত অসমৰ ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী আৰু গৃহমন্ত্ৰীয়ে ইংৰাজী মাধ্যমৰ পৰিৱৰ্তে অসমীয়া মাধ্যমত মেডিকেল আৰু ইঞ্জিনিয়াৰিং পাঠ্যক্ৰম প্ৰৱৰ্তনৰ কথা হৈ কৈছে, সেই সময়ত এটা পৰস্পৰ বিৰোধী সিদ্ধান্ত লৈ অসম চৰকাৰে অসমত ভাল ধৰণে চলি থকা মাতৃভাষা মাধ্যমৰ চৰকাৰী বিদ্যালয়সমূহ বন্ধ কৰি এটা বেচৰকাৰী সংস্থাক CBSE বিদ্যালয় খুলিবৰ কাৰণে চমজাই দিয়ে যি ষড়যন্ত্ৰ কৰিছে, সেই ষড়যন্ত্ৰ আমি ঘূৰ প্ৰতিবাদ কৰিছোঁ। আৰু তাৰে প্ৰতীকী হিচাপে আজি ডিমৌ অঞ্চলৰ থাওৰা সমষ্টিৰ ডিমৌ টাউন হাইস্কুলৰ ছাত্ৰ ছাত্ৰীসকলে এই বিদ্যালয় বন্ধ কৰাৰ প্ৰতিবাদত এই বিদ্যালয় বাহাল ৰখাৰ দাবীত আজি অৱস্থান কাৰ্যসূচী ঘোষণা কৰিছে আৰু কাৰ্যসূচী ৰূপায়ণ কৰিছে। এই কাৰ্যসূচীত আমি সদৌসম ছাত্ৰ সন্থাই পূৰ্ণ সমৰ্থন কৰিছোঁ। এই স্কুলখন বন্ধ কৰি, অসমীয়া মাধ্যম বন্ধ কৰি ইংৰাজী মাধ্যম খোলাৰ ব্যৱস্থা গ্ৰহণ কৰিছে। ইয়াত হাত উজান দিছে স্থানীয় বিধায়ক লগতে উপায়ুক্ত মহোদয়। ইয়াত পোন্ধৰ দিনৰ আগত এখন ৰাজহুৱা সভা হৈ গৈছিলে। এই ৰাজহুৱা সভাত আমি বহু সংগঠনে লগতে আমি অসমীয়া যুৱ মঞ্চই দাবী কৰিছিলোঁ যে অসমীয়া মাধ্যম কেতিয়াও বন্ধ কৰিবলৈ দিয়া নহ'ব। অসমীয়া মাধ্যম বন্ধ কৰাটো আমি বিৰোধিতা কৰিছোঁ, যিহেতু ইংৰাজী মাধ্যম কোনোবা খোলাৰ কাৰণে যি প্ৰচেষ্টা চলাইছে চলক, কিন্তু জীয়াই থকা এখন অসমীয়া মাধ্যম বিদ্যালয় বন্ধ কৰাৰ কাৰণে গ্ৰহণযোগ্য নহয় বুলি আমি উপায়ুক্ত মহোদয়ৰ লগতে স্থানীয় বিধায়ক সুশান্ত বৰগোহাঁইক আমি দাবী উত্থাপন কৰিছিলোঁ। বিভিন্নজনে অভিযোগ উত্থাপন কৰিছে যে থাওৰা সমষ্টিৰ বিধায়ক সুশান্ত বৰগোহাঁয়ে সুচাৰুৰূপে চলি থকা ডিমৌ টাউন উচ্চ মাধ্যমিক বিদ্যালয়ৰ ভূমিত ইংৰাজী মাধ্যমৰ বিদ্যালয় প্ৰতিষ্ঠাৰ বাবে পৃষ্ঠপোষকতা গ্ৰহণ কৰিছে। অৰ্থাৎ চৰকাৰী পক্ষৰ উদ্যোগতে বৰ্তমান সময়ত আৰম্ভ হৈছে নেকি চৰকাৰী বিদ্যালয় ধ্বংসৰ গোপন আখৰা, তাক লৈ প্ৰশ্ন উত্থাপন হোৱা দেখিবলৈ পোৱা গৈছে। এতিয়া প্ৰশ্ন উত্থাপন হৈছে, কি হ'ব ডিমৌ টাউন উচ্চতৰ মাধ্যমিক বিদ্যালয়ত পঢ়ি থকা এইসকল শতাধিক ছাত্ৰ ছাত্ৰীৰ, কি হ'ব তেওঁলোকৰ ভৱিষ্যত? অৰ্থাৎ সংবিধানত উল্লেখ কৰা কথা এটা আৰু বাস্তৱ ক্ষেত্ৰত ওলোটা, এয়াও নেকি বুলি এতিয়া সচেতন ৰাইজে প্ৰশ্ন কৰা দেখিবলৈ পোৱা গৈছে। দৰ্শকসকল, আপোনালোকে চাই আছিল দি ক্ৰছ কাৰেণ্ট আৰু প্ৰতিবেদনৰ লগে লগে আপোনালোকৰ সন্মুখৰ পৰা মই অৰিন্দম বুঢ়াগোহাঁই বিদায় লৈছোঁ। ধন্যবাদ।